মৌচুমী বৰুৱা ৰাজমোহনৰ কবিতা বিষাদ বসন্তৰ বতাহ। কেঁচা মাটিৰ গোন্ধত উঠলি উঠা ডেকা গাভৰুৰ বুকুৰ ৰংবোৰ বোলাই পথৰুৱা বোকামাটিত হাঁহিয়াল জীৱনকা দিনবোৰ যেন ক'ৰবাত হেৰাই গ'ল। কথাবোৰ কিবা সাধু সাধু লগা হ'ল। গাঁৱৰ স্বতন্ত্ৰীয়া জীৱন যৌৱন, তাহানিৰ জুৰীয়া ভঁৰাল, গাধৈৰ নাঙল জুৱলি, এগোহালি গৰু গাই, খুটিৰ মহ, দাৱনীৰ সোণবতলা হাতৰ কাঁচিৰ কেৰেচ কেৰেচ শব্দ, পাহুৱাল ডেকাৰ পাঁচথৰীয়া ধানৰ ডাঙৰিৰ জিৰিক জিৰিক মাত, মাকো দুপতিৰ খিটখিটনি, বাৰীৰ শুৱনি তামোল পাণৰ গছ আৰু উমলি থকা টুকুৰা চৰাই বাঁহ ক'ত জানো হেৰাল। সুৱাগমণি কলাজহা বৰা, লাহিশালী আকিশালী, বিৰিয়া ভঙা যদুমণি, হাল ধৰা পকীকোলা, গেজেপ মৰা সৰক ফলা আদি ধানেৰে উপচি থকা পথাৰবোৰ আজিকালি উদং পৰি ৰ'ল। ভবা নভবা সময়ৰ খোজে খোজে খমখমীয়া সৰাপাত গৰকি গৰকি চলমান জীৱন আমাৰ। বাউসীত ওলমি ৰয় বিষাদ বসন্তৰ বতাহ।